নমস্কাৰ Assamese Guru Youtube Channel মই নবদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো ইয়াৰ আগৰ ক্লাছটোত আমি ডিসকাস কৰিছিলো আমি মডেল ভাৰ্ববোৰ কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো আমি স্পোকেন ইংলিশত বা আমি স্পোকেন ইংলিশত কোনো এজন ব্যক্তিক ৰিকুৱেষ্ট বা কোনো এজন ব্যক্তিক আমি কোনোবা এটা অনুৰোধ ৰাখিবৰ বাবে বা আমি পলাইট ৰিকুৱেষ্ট কৰিবৰ বাবে আমি কেনে ধৰণে মডেল ভাৰ্ববোৰ ইউজ কৰিছিলো তাৰ বিষয়ে শিকিছিলো ইয়াৰ আগৰ ক্লাছটোত আজি এই ক্লাছটোত আমি শিকিম আমি বাকি থাকি যোৱা যিবোৰ মডেল ভাৰ্ব বাকি কি মডেল ভাৰ্ব থাকি গল আমাৰ would থাকি গল will থাকি গল must থাকি গল ought to থাকি গল need to থাকি গল এই মডেল ভাৰ্ব খিনি আমি কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো বা আমি স্পোকেন ইংলিশত কেনেকুৱা ক্ষেত্ৰত would ইউজ কৰিম কেনেকুৱা ক্ষেত্ৰত আমি ought to ইউজ কৰিম জনাটো খুবেই প্ৰয়োজনীয় কাৰণ ought toৰ যিবোৰ ইউজ হয় ought toৰ ইউজৰ বিষয়ে বহুতো ছাত্ৰ-ছাত্ৰী হয়তো নিশ্চয় জানে আৰু বহুতো ছাত্ৰ-ছাত্ৰীৰ মাজত কনফিউজ থাকে যে আমি ought to কেনেকুৱা ক্ষেত্ৰত ইউজ কৰিম বা need to আমি কেনেকুৱা ক্ষেত্ৰত ইউজ কৰিম must আমি কেনেকুৱা ক্ষেত্ৰত ইউজ কৰিম বা would আমি কেনেকুৱা ক্ষেত্ৰত ইউজ কৰিব পাৰো সো would to আমি বিভিন্ন ক্ষেত্ৰত ইউজ কৰিব পাৰো কেনে ধৰণে ইউজ কৰিম কি কৰিম এই সকলোখিনি আজি আপোনালোকক কম এই ভিডিওটোৰ জৰিয়তে সো ভিডিওটো আপোনালোকে যদি হেখলৈকে চাই থাকে আপোনালোকে ইয়াৰ প্ৰত্যেকটো মডেল ভাৰ্বৰ বিষয়ে শিকিব পাৰিব সো ভিডিওটো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা হেখলৈকে চাই থাকিব আপোনালোকে ডেফিনেটলি এই ভিডিওটোৰ পৰা would ought to must বা need to আমি কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে শিকিব পাৰিব আজি আমি প্ৰথমে চাওঁ must আমি কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰো must means all আপুনি যেতিয়া কোনো এটা বাক্য বা কোনো এটা সেন্টেন্স কব সেন্টেন্সটোত আপুনি অতি আৱশ্যক বুজাব অতি আৱশ্যক অতি দৰকাৰী এনে ধৰণে যেতিয়া বুজাব তেনে ক্ষেত্ৰত আপুনি ইউজ কৰিব must সো আমি ক'ব পাৰো যে তুমি আজি হস্পিটেললৈ যাবই লাগিব এক্সাম্পল হিচাপে কৈছো তুমি আজি ডক্টৰৰ লগত কথা পাতিবই লাগিব ফৰ এক্সাম্পল আপোনাৰ ফ্যামিলি বা আপোনাৰ বন্ধু বান্ধৱ কোনোবা এজন কিবা এটা হেলথ প্ৰবলেম চলি আছে আপুনি তেখেতক কৈছে যে তুমি আজি ডক্টৰৰ লগত কথা পাতিবই লাগিব তুমি আজি ডক্টৰৰ লগত কথা পাতিবই লাগিব বুলি যেতিয়া আপুনি ইংৰাজীত ক'বলৈ যাব তেতিয়া আপুনি কেনে ধৰণে ক'ব সো হে বাক্যটোত আপুনি তুমিৰ কাৰণে ইউজ কৰিব ইউ তাৰ পিছত আমি যেটো মডেল ভাৰ্বৰ বিষয়ে পাতি আছো মাষ্টৰ বিষয়ে সো আমি কম you must সো আমি সাবজেক্টৰ পাছত মাষ্ট মডেল ভাৰ্বটো বা যিকোনো মডেল ভাৰ্বৰ বিষয়ে আমি যেতিয়া ইউজ কৰিবলৈ যাওঁ তেতিয়া আমি সাবজেক্টৰ পিছত হঠাৎ মডেল ভাৰ্বটো ইউজ কৰো সো আমি কলো যে you must তাৰ পিছত আমাক লাগিব ভাৰ্ব সো তুমি আজি ডক্টৰৰ লগত কথা পাতিবই লাগিব বুলি কোৱা আমি কেনে ধৰণে কম you must কথা পতাৰ কাৰণে আমি ইউজ কৰিম talk you must talk to a কাৰ লগত doctor to a doctor you must talk to a doctor কেতিয়া বুলি কলো আজিৰ কাৰণে ইউজ কৰিম আমি today you must talk to a doctor today you must talk to a doctor today means তুমি আজি এজন ডক্টৰৰ লগত কথা পাতিবই লাগিব সো এনেকুৱা ক্ষেত্ৰত আমি যেতিয়া কথাটো জোৰ দিবলৈ যাম যেতিয়া আমি জোৰ দি কথা কম তুমি কামটো কৰিবই লাগিব তুমি ডক্টৰৰ লগত কথা পাতিবই লাগিব এনে ধৰণে যেতিয়া ক'বলৈ যাম তেতিয়া আমি কম you must talk to a doctor বা আপুনি ক'ব পাৰে যে you must study honestly বাক্যটো চাও you must study honestly তুমি ভালকৈ পঢ়া-শুনা কৰিবই লাগিব you must study honestly means তুমি ভালকৈ পঢ়া-শুনা কৰিবই লাগিব ভালকৈ পঢ়া-শুনা কৰিবই লাগিবই বুলি কওঁতে আমি কলো you must study honestly সো এনে ধৰণে আমি must ইউজ কৰি যিকোনো বাক্য আমি ক'ব পাৰো আমি যেতিয়া বাক্যটো জোৰ দি ক'বলৈ যাম তেনে ক্ষেত্ৰত আমি সদায় must ইউজ কৰিম সো এতিয়া চাম আমি must have আমি কেনে ধৰণে ব্যৱহাৰ কৰো must have আমি ব্যৱহাৰ কৰিম যেতিয়া must ইউজ কৰা বাক্যখিনি আমি এই বাক্যটো প্ৰথম বাক্যটো বা সেকেন্ড বাক্যটো যেতিয়া আমি past tense কৰিবলৈ যাম যেতিয়া আমি past tense কৰিম তেতিয়া আমি mustৰ লগত আমি have ইউজ কৰিম must have
এই বাক্যত এই মাষ্টৰ লগত আমি have ইউজ কৰিম সো আমি এতিয়া চাম এই must have টো আমি কেনেকুৱা সিচুৱেচনত ইউজ কৰিম আমাৰ সিচুৱেচনটো কি হ'ব আমি যেটো বাক্য প্ৰেজেন্ট টেন্সত কলো must ইউজ কৰি যেটো বাক্য আমি প্ৰেজেন্ট টেন্সত কলো সেই বাক্যটো যেতিয়া আমি past টেন্সত ক'বলৈ যাম আমি প্ৰেজেন্ট টেন্সত must ইউজ কৰি যেটো বাক্য কলো সেই বাক্যটো যেতিয়া আমি past টেন্সত ক'বলৈ যাম তেতিয়া আমি সেই বাক্যটো past tense বুজাবৰ বাবে আমি mustৰ লগত have ইউজ কৰো মনত ৰাখিব mustৰ লগত have আমি কেতিয়া ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা past tense বুজাবলৈ যাও সো আমি বাক্যটো কৈছিলো you must talk to a doctor today you must talk to a doctor আমি যদি এই mustৰ পিছত আমি have ইউজ কৰো আমি কম যে you must have talked to a doctor you must have talked to a doctor মানে তুমি এজন ডক্টৰৰ লগত কথা পাতিবই লাগিছিল সো আমি ইয়াত ইউজ কৰিছিলো টুডে সো তেনে ক্ষেত্ৰত আমি টুডে টো ইউজ কৰিব নোৱাৰো তেতিয়া আমি কম yesterday বা ডে বিফৰ yesterday এনে ধৰণে আপোনালোকে ইউজ কৰিব পাৰে সো আমি বাক্যটো কলো যে you must have talked to a doctor yesterday you must have talked to a doctor yesterday means all তুমি যোৱাকালি এজন ডক্টৰৰ লগত কথা পাতিবই লাগিছিল কথা পাতিবই লাগিছিল বুলি কওঁতে আমি কেনে ধৰণে কৰো you must have talked to a doctor so এটা সেকেন্ড সেন্টেন্স চাওক সেকেন্ড সেন্টেন্সটো কি কৈছে you must study honestly তুমি ভালকৈ পঢ়া-শুনা কৰিবই লাগিব তুমি হততাৰে পঢ়া-শুনা কৰিবই লাগিব বা ভালকৈ পঢ়া-শুনা কৰিবই লাগিব বুলি কওঁতে আমি কলো you must have studied honestly আমি যদি কওঁ তুমি ভালকৈ পঢ়া-শুনা কৰিবই লাগিছিল তুমি ভালকৈ পঢ়া-শুনা কৰিবই লাগিছিল বুলি কওঁতে আপুনি এই গুটেই বাক্যটো past tense লৈ লৈ যাব লাগিব লাগিছিল লাগিছিলৰ কাৰণে আমি কি ইউজ কৰিম you must তেতিয়া আমি ইউজ কৰিম have you must have studied honestly you must have studied honestly আমি এনে ধৰণে must have ইউজ কৰি must ইউজ কৰা বাক্যবোৰক আমি past tenseত ক'ব পাৰো আপোনালোকে হয়তো নিশ্চয় জানে must আমি ইউজ কৰো যিকোনো বাক্য আমি জোৰ দিবলৈ বাক্যটো অতি জৰুৰী কৰিবলৈ আৰু আমি হয়তো নাজানো হয়তো আপোনালোকৰ বহুতে জানে বহুতে নাজানে must have আমি past tense বুজাবলৈ ইউজ কৰো বুলি সো must have অন্যান্য বহুতো কাৰণত ইউজ হয় তাৰ এটা বা দুটা এক্সাম্পল দি মই আপোনালোকক ক'বলৈ যত্ন কৰিম এতিয়া আমি চাম must have ৰ অন্য কিছুমান ইউজেস অন্য কিছুমান ইউজেস মানে must have তোমাৰ ওচৰত থাকিবই লাগে বুলি ক'বলৈ যাওঁতে আমি must have ইউজ কৰিব পাৰো সো কেনে ধৰণে কম উইথ এক্সাম্পল আপোনালোকক কৈ আছো এতিয়া চাওক must have means থাকিবই লাগে এনে কিছুমান অত্যাৱশ্যকীয় সামগ্ৰী যিখিনি আমাৰ ওচৰত থাকিবই লাগে যেনে আপুনি ক'ব পাৰে যে তোমাৰ ওচৰত এটা পেন থাকিবই লাগে তোমাৰ ওচৰত এখন বাইক থাকিবই লাগিব এনেকুৱা ক্ষেত্ৰত সো আপুনি ফৰ এক্সাম্পল হিচাপে কৈছো আপুনি কোনোবা এটা জবৰ কাৰণে গল জবটোত আপোনাক ক'লে যে তোমাৰ ওচৰত এখন বাইক থাকিবই লাগিব তুমি কামটো কৰিবৰ বাবে ফৰ এক্সাম্পল আপুনি কামটোত ফিল্ড ভিজিট দিব লাগে ফিল্ড ভিজিট দিবৰ কাৰণে আপোনাৰ ওচৰত এখন বাইক থাকিবই লাগিব বুলি ক'বলৈ যাওঁতে আমি must have ইউজ কৰিম সো কেনে ধৰণে ইউজ কৰিম বাক্যটো চাওক আমি কম যে you must have a car সো আমি কম you must have a bike তোমাৰ এখন বাইক থাকিবই লাগিব বুলি কওঁতে আমি কেনে ধৰণে ক'লো you must have a bike তোমাৰ ওচৰত এখন বাইক থাকিবই লাগিব মানে কামটো কৰিবৰ বাবে আপোনাৰ ওচৰত এখন বাইক থাকিবই লাগিব বুলি কওঁতে আমি ক'লো you must have a bike সো আমি নেক্সট ক'ব পাৰো যে তোমাৰ গাড়ীখন কিনিবলৈ টকা থাকিবই লাগিব সো বাক্যটো আমি কেনে ধৰণে কম you must have money to buy a car সো আমি বাক্যটো লিখিম যে you must have money to buy a car you must have money তোমাৰ পইচা থাকিবই লাগিব must have money to buy a car এখন গাড়ী কিনিবলৈ সো ইয়াত চাওক you must have a bike সো ইয়াত আমাৰ কোনো ভাৰ্ব নাই এই have টো আমি ইউজ কৰিছো জাস্ট থকা অৰ্থত বুজাবৰ বাবে সো নেক্সট সেন্টেন্সটো আমি কি কলো you must have money অবজেক্ট আছে কোনো ভাৰ্ব নাই সো
ইয়াত এই হ্যাভ টু ইউজ কৰিছো আমি মাষ্টৰ লগত থকা অৰ্থ বুজাবৰ বাবে সো আমি এনেধৰণৰ বাক্যবোৰত আমি যেতিয়া ক'বলৈ যাওঁ তেনে বাক্যবোৰত কোনো ভাৰ্ব নাথাকে সো এনেধৰণে আমি মাষ্টৰ লগত মাষ্ট মডেল ভাৰ্বৰ লগত হ্যাভ ইউজ কৰি বাক্যবোৰ ক'ব পাৰো এতিয়া চাও আমি would আমি কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰো would আমি ৰিকুৱেষ্টৰ কাৰণে ইউজ কৰিব পাৰো would আমি পাষ্টৰ কোনোবা হেবিটৰ কথা ক'বলৈ যাওঁতে ইউজ কৰিব পাৰো would আমি আমাৰ ফ্ৰণ্টৰ ব্যক্তিজনক কিছুমান পলাইট ৰিকুৱেষ্ট কৰিবৰ বাবে আমি অলৰেডি কৈছিলো যে আমি মে বা কুড ইউজ কৰি যিকোনো ব্যক্তিক পলাইট ৰিকুৱেষ্ট কৰিব পাৰো ঠিক তেনে ধৰণে আমি অন্য কিছু ক্ষেত্ৰত আমি would ইউজ কৰি যিকোনো ব্যক্তিক পলাইট ৰিকুৱেষ্ট কৰিব পাৰো বা আমি would ইউজ কৰো সিম্পল ফিউচাৰ টেন্সৰ বাক্যবোৰ যেতিয়া আমি পাষ্ট টেন্সত ক'বলগীয়া হয় সো ফাৰ্স্ট আমি চাম would আমি ইউজ কৰো আমাৰ অতীতৰ কোনো হেবিটছৰ কথা বৰ্ণনা কৰিবলৈ আমি কেনে ধৰণে would ব্যৱহাৰ কৰো সো আমি এটা বাক্য ক'ব পাৰো যে I used to get up at 7 সো বাক্যটো চাও I used to get up at 7 am মই ৰাতিপুৱা 7টা বজাত শুই উঠিছিলো I used means past tense I used useৰ লগত আছে ed so used সদায় ইউজ হয় আপুনি যেতিয়া অতীতৰ কোনোবা এটা আপোনাৰ হেবিটছৰ বিষয়ে ক'বলৈ যাব তেনে ক্ষেত্ৰত আমি used বা প্ৰেজেন্ট টেন্সত যেতিয়া আমি আমাৰ হেবিটছৰ কথা ক'বলৈ যাওঁ তেতিয়া আমি ইউজ কৰো so আমি ক'লো যে I used to get up at 7 মই 7টা বজাত শুই উঠিছিলো 7টা বজাত শুই উঠি কি কৰিছিলে মই খোজ কাঢ়িবলৈ গৈছিলো past tense হোৱাৰ বাবে আমি কি কৰিম I used to get up at 7 তাৰ পিছত আমি then তেতিয়া 7টা বজাত উঠি কি কৰিছিলো তেতিয়া আমাৰ ইয়াত ফুল ষ্টপ নহব সো আমি ক'লো যে I used to get up at 7 then I would go for a walk I used to get up at 7 then I would go for a walk আৰু তাৰ পিছত মই খোজ কাঢ়িবলৈ গৈছিলো খোজ কাঢ়ি অহাৰ পিছত কি কৰিছিলো মই স্কুললৈ গৈছিলো সো আমি ক'ব পাৰো যে মই স্কুললৈ গৈছিলো তেতিয়া আমি কম after that I would go to school আমি ক'লো যে বাক্যটো আমি কেনে ধৰণে ক'লো আমি ক'লো প্ৰথমতে I used to get up at 7 মই 7টা বজাত শুই উঠিছিলো তাৰ পিছত কি কৈছে যে then I would go for a walk আৰু তাৰ পিছত মই খোজ কাঢ়িবলৈ গৈছিলো আৰু তাৰ পিছত কি কৈছিলে after that আৰু তাৰ পিছত I would go to school মই স্কুললৈ গৈছিলো আমি অতীতৰ হেবিটছৰ কথা ক'বলৈ যাওঁতে আমি would ইউজ কৰি বাক্যখিনি এনে ধৰণে ক'ব পাৰো নেক্সট আমি would ইউজ কৰো আমি পলাইট ৰিকুৱেষ্ট কৰিবৰ বাবে আমি পলাইট ৰিকুৱেষ্ট would ইউজ কৰি কেনে ধৰণৰ বাক্যবোৰ কওঁ আমি ক'ব পাৰো যে আপুনি মোৰ লগত যাবলৈ বেয়া পাব নেকি বা আপুনি মোৰ লগত যোৱাত কিবা অসুবিধা আছে নেকি সো এনে ধৰণৰ বাক্য আমি কওঁ সচৰাচৰ ক'বলগীয়া হয় সো এনে ধৰণৰ বাক্যবোৰ আপুনি ইংৰাজীত ক'বলৈ যাওঁতে কেনে ধৰণে ক'ব আপুনি এনে ধৰণৰ বাক্যটো ইংৰাজীত ক'বলৈ যাওঁতে সদায় ইউজ কৰিব লাগিব would you like to আমি ইউজ কৰিহে বাক্যটোৰ পিছৰ অংশ ক'ব পাৰো বা লিখিব পাৰো সো আমি কেনে ধৰণে কম আপুনি মোৰ লগত যাবলৈ ভাল পাবনে বা আপুনি মোৰ লগত যোৱাত কিবা অসুবিধা আছে নেকি সো হে বাক্যটো আমি কেনে ধৰণে কম would you like to go with me সো আমি কম যে would you like to go with me লাষ্টত ইন্টাৰগেশ্যন মাৰ্ক সো এনে ধৰণে আমি পলাইট ৰিকুৱেষ্ট কৰিব পাৰো would you like to go with me আপুনি মোৰ লগত যাবলৈ বেয়া পাব নেকি বা আপুনি মোৰ লগত যাবলৈ ভাল পাবনে তাৰ পিছত আমি ইউজ কৰো would you mind if সো সেন্টেন্স ষ্ট্ৰাকচাৰটো মনত ৰাখিব আমি অন্য এটা ৰিকুৱেষ্ট কৰিব পাৰো would you mind if আমি বাক্যটো ক'লো যে আপুনি আপোনাৰ বন্ধু বা বান্ধৱী কোনোবা এগৰাকীক ক'লে যে মই আজি ৰাতি তোমাক ফোন কৰিম তুমি বেয়া পাবা নেকি মই যদি আজি ৰাতি তোমাক ফোন কৰো তুমি বেয়া পাবা নেকি বা তোমাৰ কিবা অসুবিধা হ'ব নেকি সো হে বাক্যটো আপুনি কেনে ধৰণে ক'ব মই আজি ৰাতি তোমাক ফোন কৰিম মই যদি আজি ৰাতি তোমাক ফোন কৰো তোমাৰ কিবা অসুবিধা হ'ব নেকি সো হে বাক্যটো ক'বলৈ যাওঁতে আপুনি কি ইউজ কৰিব লাগিব আপুনি ইউজ কৰিব লাগিব would you mind if আমি এই দখলকে জানিলো would you mind if আপুনি বেয়া পাব নেকি যদি
if মানে যদি আপুনি বেয়া পাব নেকি যদি if I call you tonight, would you mind if I call you tonight? আপুনি কিবা বেয়া পাব নেকি যদি মই আজি ৰাতি আপোনাক ফোন কৰো সো এনে ধৰণে আমি ৰিকুৱেষ্ট কৰিবৰ বাবে বা অনুমতি লবৰ বাবে এনে ধৰণে would you mind if বা would you like এনে ধৰণে আমি ক'ব পাৰো বা আমি অন্য ধৰণৰ এটা সেন্টেন্স ক'ব পাৰো যে আপোনাক আপোনাৰ বন্ধু এজনে সুধিলে তুমি এতিয়া কি খাবা তুমি এতিয়া ভাত খাবানে বা তুমি এতিয়া আমুকটো খাবানে সো আপুনি ক'লে যে মই এতিয়া একো নাখাও মই এক কাপ চাহ খালেহে ভাল পাম মই এক কাপ চাহ খাব মন গৈছে মই এক কাপ চাহ খাব বিচাৰো আপুনি ভদ্ৰভাৱে ক'ব বিচাৰিছে যে মই এক কাপ চাহ খাব বিচাৰিছো সো মই এক কাপ চাহ খাবলৈ ভাল পাম বুলি ক'বলৈ যাওঁতে আপুনি কেনে ধৰণে ক'ব বা মই গিটাৰ বজাইহে ভাল পাম বা মই ফুটবল খেলিহে ভাল পাম সো এনে ধৰণৰ বাক্যবোৰ আপুনি কেনে ধৰণে ক'ব লাগিব আপুনি ক'ব লাগিব would ইউজ কৰি সো আপুনি কেনে ধৰণে ক'ব আপুনি ক'ব লাগিব যে I would like to have a cup of tea I would like to have a cup of tea I would like to have a cup of tea means মই একাপ চাহ খাবলৈ মন গৈছে বা একাপ চাহ খাব বিচাৰো সো এনে ধৰণে আপুনি ক'ব পাৰে সো এনে ধৰণে আমি would ইউজ কৰি যিকোনো বাক্য যিকোনো ব্যক্তিক ক'ব পাৰো এতিয়া আমি চাও ought to মানে কি ought to means হল আপুনি যেতিয়া আপোনাৰ কৰ্তব্য কথা ক'ব মই ইয়াত কৰ্তব্য বুলি লিখি দিছো সো আপুনি যেতিয়া আপোনাৰ কৰ্তব্যৰ কথা ক'ব তেতিয়া আপুনি ought to ইউজ কৰিব পাৰে সো আমি ক'ব পাৰো যে আমি আমাৰ দেশৰ হকে কাম কৰা উচিত বা আমি দেশৰ হকে যুদ্ধ কৰা উচিত সো এনে ধৰণে আপোনাৰ দেশৰ হতে কাম কৰাটো আপোনাৰ কৰ্তব্য দেশৰ বাবে আপোনাৰ কান্ট্ৰিৰ বাবে আপুনি কাম কৰাটো আপোনাৰ কৰ্তব্য সো তেনেকুৱা বাক্য যেতিয়া আপুনি ক'বলৈ যাব বা তেনেকুৱা মিনিং কৰি বাক্যটো আপুনি ক'বলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি ought to ইউজ কৰিব আপোনাৰ অন্য ধৰণৰ কৰ্তব্য থাকিব পাৰে অন্য ধৰণৰ কৰ্তব্য কি আপুনি স্কুলত গৈ ল'ৰা ছোৱালীবিলাকক পঢ়োৱাটো আপোনাৰ দায়িত্ব বা কৰ্তব্য সো তেনেকুৱা ক্ষেত্ৰতো আপুনি ought to ইউজ কৰিব পাৰে সো আমি বাক্যটো ক'ব পাৰো যে আমি দেশৰ হৈতে বা দেশৰ হকে কাম কৰা উচিত সো কাম কৰাটো আমাৰ কৰ্তব্য বুলি ক'বলৈ যাওঁতে আমি ought to ইউজ কৰিম সো আমি বাক্যটো ক'ম যে we ought to work for our country we ought to work for our country means আমি আমাৰ দেশৰ বাবে কাম কৰা উচিত সো আমি যেতিয়া স্পোকেন ইংলিশত এনে ধৰণৰ বাক্যবোৰ কওঁ তেতিয়া আমি ought to ঠাইত প্ৰায় should ইউজ কৰা দেখিবলৈ পোৱা যায় সো should ইউজ কৰি কেনে ধৰণে কয় you should work for your country তুমি তোমাৰ দেশৰ বাবে কাম কৰা উচিত বা আমি ক'ব পাৰো we ought to work for our country বা you ought to work for your country মানে তুমি তোমাৰ দেশৰ বাবে কাম কৰাটো তোমাৰ কৰ্তব্য সো এনে ধৰণৰ বাক্যবোৰ যেতিয়া নিগেটিভ কৰিবলৈ যাওঁ তেতিয়া আমি ought ৰ পিছত not ইউজ কৰো চাও বাক্যটো কেনে ধৰণৰ হল we ought not to work for our country আমি দেশৰ বাবে কাম কৰা উচিত নহয় এটো বাক্যটো সম্পূৰ্ণ মিনিং চেঞ্জ হৈ গল সো আমি ক'ব পাৰো যে we ought not to work তেতিয়া আমি ইউজ কৰিম against আমি এইখিনিত ইউজ কৰিম against we ought not to work against our country আমি আমাৰ দেশৰ বিৰুদ্ধে কাম কৰা উচিত নহয় বা কাম কৰাটো আমাৰ কৰ্তব্য নহয় সো এনে ধৰণে কৰ্তব্যৰ ক্ষেত্ৰত আপোনালোকে ought ইউজ কৰি যিকোনো বাক্য ক'ব পাৰে নেক্সট হল need to মানে হল প্ৰয়োজন সো আমি need মানে নিশ্চয় জানো প্ৰয়োজন সো আমি ক'ব পাৰো যে I need a shirt মোৰ এটা শাৰ্টৰ প্ৰয়োজন আছে সো আমি কলো I need a shirt আমি যদি কওঁ মোৰ কৰবালৈ যাবলগীয়া আছে ইয়াত চাওক a shirt object যদি আমি ইয়াৰ ঠাইত এটা verb লওঁ অবজেক্টৰ পজিশনত যদি এটা আমি verb লওঁ তেতিয়া আমি need to ইউজ কৰিব লাগিব সো আমি কেনে ধৰণে কম I need to go school মই স্কুললৈ যাবলগীয়া আছে সো বাক্যটো চাওক I need to go এই go to হল verb সো আমি এনে ধৰণে need to ইউজ কৰো need to ইউজ কৰোতে মনত ৰাখিব need to পিছত এটা verb আহিব যদি আমি need ইউজ কৰো তেতিয়া এটা অবজেক্ট আহিব বা আমি ক'ব পাৰো you need
to buy that book. You need to buy that book. তোমাৰ সেই কিতাপখন কিনাৰ প্ৰয়োজন আছে বা তোমাৰ কিতাপখন প্ৰয়োজন সো আমি কলো যে you need to buy that book. সেই কিতাপখন তুমি কিনাৰ প্ৰয়োজন আছে সো তেনে ক্ষেত্ৰত আমি ইউজ কৰিলো need to. আপোনালোক হয়তো এটা নিশ্চয় বুজি পালে need আৰু need to আমি কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো আমি কিছু কিছু ক্ষেত্ৰত will have to ইউজ কৰা দেখো will have to মানে আমি ভৱিষ্যতে কৰিবই লাগিব আমি ভৱিষ্যতে যেতিয়া কোনো এটা কাম কৰিবই লাগিব বুলি কওঁ তেনে ক্ষেত্ৰত আমি will have to ইউজ কৰো সো এই বাক্যটো চাওক আমি বাক্য এটা কলো যে I will go to Delhi on tomorrow I will go to Delhi on tomorrow মই অহাকালিলৈ দিল্লীলৈ যাম সো আমি যদি বাক্যটো কওঁ মই অহাকালিলৈ দিল্লীলৈ যাবই লাগিব মই অহাকালিলৈ দিল্লীলৈ যাবই লাগিব আমি বাক্যটো যেটা জোৰ দিবলৈ যাম জোৰ দি যেতিয়া ক'বলৈ যাম তেনেকুৱা ক্ষেত্ৰত আমি ইউজ কৰিম will have to সো আমি কম যে I will have to go to Delhi I will have to go to Delhi on tomorrow I will have to go Delhi on tomorrow আমি এনে ধৰণে will have to ইউজ কৰি বাক্যটো জোৰ দিব পাৰো I will have to go to Delhi on tomorrow I will have to go to Delhi on tomorrow means মই অহাকালিলৈ দিল্লীলৈ যাবই লাগিব সো এনে ধৰণে আমি will have to কেনে ধৰণে ইউজ কৰে তাৰ বিষয়ে জানিব পাৰিলো এইখিনিতে মই অন্য এটা পইণ্ট আপোনালোকৰ বাবে ইনক্লুড কৰো আমি would ইউজ কৰো সম্ভাৱনাৰ ক্ষেত্ৰতো সো আমি would কেনে ধৰণে ইউজ কৰো সম্ভাৱনাৰ ক্ষেত্ৰত সো তাক জানিবলৈ যাওঁতে আপোনালোকে এই বাক্যটোকে এক্সাম্পল হিচাপে লওক আমি কলো যে I will go to Delhi on tomorrow I will go to Delhi on tomorrow বাক্যটো চাওক I will go to Delhi on tomorrow মই অহাকালিলৈ দিল্লীলৈ যাম যদি আমি কওঁ মই অহাকালিলৈ দিল্লীলৈ যাবলগীয়া হ'বও পাৰে বুলি কওঁতে আমি এই will টোৰ পজিশনত আমি জাস্ট ইউজ কৰিম would আমি যেটা would ইউজ কৰি দিম বাক্যটোৱে তেতিয়া সম্ভাৱনা বুজাই দিলে সো আমি কম যে I would go to Delhi on tomorrow I would go to Delhi on tomorrow means মই অহাকালিলৈ দিল্লীলৈ যাবও পাৰো অহাকালিলৈ দিল্লীলৈ যাবও পাৰো বুলি আমি যেটা সম্ভাৱনা বুজাই দিলো তেনেকুৱা ক্ষেত্ৰত আমি would ইউজ কৰো সো এই would-ৰ যেটো পইণ্ট আছিল would-ৰ পইণ্টত মই এটো ইনক্লুড কৰিবলৈ থাকি গৈছিল যেতিয়া মই বাক্যটো আপোনালোকৰ বাবে প্ৰস্তুত কৰিলো মই দেখা পালো যে এটো ইম্পৰ্টেন্ট পইণ্ট হয় আপোনালোকক কোৱাটো অতিকে জৰুৰী গতিকে মই would-ৰ এই পইণ্টটো এই will have to লগত ইনক্লুড কৰি আপোনালোকক বুজাবলৈ যত্ন কৰিলো আৰু আপোনালোকে এই ভিডিওটো যিমান পাৰে হিমান আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেলৰ মাজত শেয়াৰ কৰক যাতে আপোনাৰ লগতে আপোনাৰ বন্ধু বান্ধৱ সকলেও ইংৰাজীৰ এই কথাবোৰ জানিব পাৰে শিকিব পাৰে আৰু বুজিব পাৰে গতিকে আশা কৰো আপোনালোকে আজিৰ এই ভিডিওটোৰ পৰা এইকেইটা মডেল ভাৰ্ব আমি কেনে ধৰণে ব্যৱহাৰ কৰিব পাৰো বা কেনেকুৱা সিচুৱেচনত কোনবোৰ ক্ষেত্ৰত আমি এই মডেল ভাৰ্ববোৰ ইউজ কৰিব পাৰো বা স্পোকেন ইংলিশ হওক বা ৰিটেন ইংলিশ হওক আপুনি কেনেকুৱা সিচুৱেচনত ইউজ কৰিব তাৰ বিষয়ে জানিব পাৰিলে যদিহে ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি লব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে আৰু আপোনাৰ ফ্যামিলি আৰু ফ্ৰেন্ড সাৰ্কেলৰ মাজত ভিডিওটো শেয়াৰ কৰিবলৈ টোটালি নাপাহৰিব কাৰণ আপোনাৰ লগতে আপোনাৰ বন্ধু বান্ধৱ বা আপোনাৰ ফ্যামিলি মেম্বাৰ সকলো ইংৰাজীৰ এই কথাবোৰ জানিব পাৰে শিকিব পাৰে আৰু বুজিব পাৰে